হেল্ল' গাইজ, গুড মৰ্ণিং। আৰু আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু ৰাতিপুৱা হ'ল, আমি 4:30তে উঠিছোঁ। বন্দে ভাৰত ট্ৰেইনখন আছিল, তো উবেৰখনে বহুত বেয়াকৈ ঠগালে, তো বন্দে ভাৰত ট্ৰেইনখন গুচি গ'ল, অ'লা কৰিছিল বোলে। তো সেই আৰু বন্দে ভাৰত ট্ৰেইনখনত মই উঠিব ইচ্ছা কৰি আছিলোঁ কালিৰ পৰা, মানে ভাল লাগি আছিল আৰু কিবা এটা, ফাৰ্ষ্ট টাইম উঠিম। তো মিছ হৈ গ'ল সেইখন, আৰু এতিয়াতো পটককৈ ট্ৰেইন পোৱা টান ইমান দূৰৰ পৰা। সেইকাৰণে তো আমাৰ হাওৰাৰ পৰা আছিল, আমি যিহেতু কলকাতাত আছোঁ এতিয়া, আমি আজি ৰিটাৰ্ণ হ'ম ভাবিছিলোঁ, তো নহ'ল আৰু, মিছ হৈ গ'ল। আৰু কেইটাত আছে আৰু আমাৰ ট্ৰেইন দুপৰীয়া? আৰু দুপৰীয়া আমাৰ 2:45ত আছে ট্ৰেইন। তো এবাৰ বহুত এডভান্স যাম এইখন মিছ হ'লে, আৰু চেচ আৰু আজি যোৱাই নহ'ব। তো সেয়া বহুতখিনি মিছ হ'ল, মানে পইচাৰ পিনৰ পৰা, ট্ৰেইনৰ পইচাও বহুতখিনি এনেই গ'ল, অহা যোৱা আকৌ ৰিটাৰ্ণ আহি আমি গেষ্ট হাউচতে আহিলোঁ। আহি পিনে এনেকৈ ৰেষ্ট লৈ আছোঁ এয়া। মোৰ মানে ইমান বেছি খং উঠিছিল, বহুত টাইম মই মানে চাইলেণ্ট হৈ আছোঁ। খং উঠিলে মানে একো ক'ব নোৱাৰোঁ মানে। তো খংটো থামিল, কালি বাৰ্থডেও হয়, সেইটো ভাবি মানে খংটো থামালোঁ আৰু। তো নিজেও নহ'লে মনটো বেয়া কৰি থাকিবতো, সেইকাৰণে ভাবিলোঁ আৰু বাৰ্থডে গিফ্ট দিছে চবকে, আৰু লছবিলাক যে হ'ল বাৰ্থডে গিফ্ট দিয়া বুলিয়ে ভাবি ল'লোঁ আৰু। তো তেনেকৈ ভাবি খংটো থামালোঁ। তো এতিয়া আৰু আমি ব্ৰেকফাষ্ট কৰোঁ, কৰি পিনে আৰু অকণমান ৰেষ্ট লৈ পিনে আমি 11টাত ইয়াৰ পৰা ওলাই দিম, কাৰণ টাইম ধৰি দিয়া থাকে যিহেতু, বাহিৰতে বহি থাকিব লাগিব আৰু বহুত এডভান্স যাম, যাই গৈ পিনে ষ্টেচনত বহি থাকিম। তো সেয়া আৰু, আজি দিনটো এনেকৈ লছ লছকৈ গ'ল অকণমান ৰাতিপুৱাই। তো উপায় নাই, ভালকৈ পজিটিভলি এনেকৈ ভাবিব লাগিব, কিবা এটা ভালেই হৈছে আৰু। এয়াই আৰু আৰম্ভণিটো ন। হেপি বাৰ্থডে! আজি নহয় অৱশ্যে, কালি কেনে লাগিল ৰাতিপুৱাই? ৰাতিপুৱাই ঠগ খাই ফাইনেলি নেক্সট দিনা ঘৰ পালোঁ, গা পা ধুলোঁ। গা পা ধুই অহাৰ পিছত ছিঙি গ'ল চেণ্ডেলযোৰ, এযোৰ আনিব যাওঁ, খাই মেলি যাম লাহে ধীৰে। এয়া আমাৰ ৰাতিপুৱাৰ খানা, আৰু এইখিনি খাই এতিয়া আমি ওলাই যাম। আৰু এয়া দালি, এয়া চাওক, খিৰিকীৰে বিমান দেখুৱাইছোঁ আৰু ডেইলি 5-6খনমানকৈ যায়, আৰু বহুত বেছি চাউণ্ড হয়। ওচৰতে যিহেতু হাঁচিমৰা এয়াৰফৰ্চ ষ্টেচনটো আছে, যুঁজাৰু বিমানবিলাক আছে এইটো ষ্টেচনত, আৰু গৈ থাকে মানে বহুত বেছি চাউণ্ড হয়। আৰু দুপৰীয়াৰ ভাত খোৱা মেলা কৰি আপোনালোকক বিমান দেখুৱাই আমি দুইজনে এতিয়া অকণমান ওলাই আহিছোঁ বাৰ্থডে বুলি। আৰু ৰাস্তাটো চাওক কি মজা, আৰু আবেলি টাইমত এনেকুৱা পৰিৱেশ পালে বহুত বেছি ভাল লাগে। আমাৰ দুপৰীয়া হৈ থকা নাই বাৰু, আবেলিয়ে হৈছে, আৰু এতিয়া আমি ফুৰি মেলি অকণমান এটা পাক মাৰি আমি কেকটো লৈ যাম, আৰু পায়স চায়স অকণমান বনাম বাৰু। সেয়াই আৰু, গৈ থাকোঁ এতিয়া। আৰু ঘৰ আহি পালোঁ ফাইনেলি, আৰু আবেলিৰ চাকি বন্তি জ্বলাই অকণমান প্ৰসাদ আগবঢ়ালোঁ বাৰ্থডে বুলি, সকলোৱে আশীৰ্বাদ কৰিব, আৰু কেক কটা পৰ্বও আৰম্ভ কৰিলোঁ। তেওঁ নিজে নিজে মম লগাই আছে, কাৰণ মই ভিডিঅ' কৰিব লাগিব, সেইকাৰণে মেমৰিবিলাক থৈ দিলে কিবা এটা ভাল লাগে মনটো। আৰু এতিয়া সকলোৱে উইচ কৰিব আৰু কেকটো কটা আৰম্ভ কৰি দিওঁ আৰু। ৰ'বা, এতিয়া আমি কেক কটা পৰ্ব আৰম্ভ কৰি দিওঁ। সেই আৰু, উইচ কৰিব সকলোৱে ভালদৰে, আশীৰ্বাদ কৰিব, বেলেগ একো নহয় বাৰু, আশীৰ্বাদ কৰিব মাত্ৰ। কাটো আৰু এতিয়া। হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে ডিয়াৰ বুবু, হেপি বাৰ্থডে টু ইউ, সদায় ভালে থাকা, কামবিলাক কৰি যোৱা ভালকৈ। ফাৰ্ষ্টে মই খুৱাই দিওঁ, একো নহয় দিয়া, পৰিব আৰু, পৰা পৰি হৈ থাকিব। মই খুৱাই দিওঁ দিয়া, গলি গৈছে কেকটো, ঠিকে আছেনে? তো মোৰ ফালৰ পৰা ঢেৰ চৰা উইচেছ তোমাৰ কাৰণে। থেংক ইউ। সেয়া বৰ ভালদৰে প্ৰসাদ চঙা প্ৰসাদো দিলোঁ, ভাল লাগিল আৰু। আৰু ৰাতিকৈ অকণমান পায়সো বনালোঁ, আৰু যিহেতু এতিয়া ভাত নাখাওঁ, কেক বুট এইবিলাক খাই পেট ভৰি আছে, সেইকাৰণে পায়স অকণমান খাই শুই যাম। আৰু এয়া আপোনালোকৰ বাবে, আৰু ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ। সকলোৱে ভালে থাকিব, বাই বাই।